গাঁওবোৰ ঘূৰি আহিছে অ প্ৰণৱ, গাঁওবোৰ ঘূৰি আহিছে মুখত মাস্ক পিন্ধি, নঙলা খুলি বজাই ৰাখিছে 1 মিটাৰৰ সামাজিক দূৰত্ব। চহৰখন এৰি থৈ গাঁওবোৰ ঘূৰিছে প্ৰাণৰ মমতাত। ইয়াত একে আছে সকলো, এঙাৰেৰে গাখীৰৰ হিচাপ লিখা মাটিৰ বেৰবোৰ, চোতালৰ চুকত কাঠৰ ঘুলনিখন, আন্ধাৰত উমানেৰে এজেবাকৈ উলিয়াব পৰা নিমখৰ চুঙাটো, ভঁৰালৰ গাধৈত শুকান কলৰ বাকলি, তাঁতৰ সৰঞ্জাম, জাকৈ, খালৈ ইত্যাদি সকলো আছে। ইয়াত সকলো আছে। চহৰৰ দৰে চিৰি নবগোৱাকৈ ঠাইতে বহিব পাৰি ভাতৰ মজিয়াত। গাঁওবোৰ ঘূৰিছে আকৌ। হে গাঁওবাসীয়ে চহকী কৰা সম্ভ্ৰান্ত চহৰ, পুখুৰীত পোনি ফালি সাঁতুৰিছে পোনা মাছ, বৰষুণৰ গোন্ধ লৈ বাৰীত ৰুইছে পাণৰ আগ, হৃদয় হাত কৰি শুনিছে পুনৰ মা মা বুলি পৰাণৰ মাত। গাঁওবোৰ ঘূৰি আহিছে অ প্ৰণৱ। গধূলি একেদৰে বাজিছে বৰষুণৰ গান, নামঘৰৰ দবাৰ মাতত সাৰ পাই উঠিছে ডাউকৰ জান। ক'ত মোৰ পুৰণি তিয়নিখন, পোনমাৰি পথাৰলৈ যাওঁ, ভোলা গাই উজানলৈ গৈছে, পেট কটা গাভিনী মাগুৰত ভৱিষ্যত বিলুপ্তি। এই কথা কোনেও কোৱা নাই কিয় দেউতা? মই আৰু নাযাওঁ চহৰলৈ, নচুবাওঁ কয়লাত ঢেৰেকা পোৰা চিকেন লেগ পিচ। জন্মদিনত মুখত কেক সানি দিয়া বন্ধুহঁত বৰ ৰোমান্টিক। ইমান অসাধু নগৰৰ বাষ্প, জটিল পৰীক্ষাগাৰ, নগৰ জুৰি ঢাকি ৰাখে হালধীয়া পোহৰ, অথচ তাতে মাত কথাৰ মূল্য বৃদ্ধিৰ সাঁথৰ। এতিয়া মহানগৰ মহামাৰীৰ বৰ ঘৰ, নগৰ সম্ভ্ৰান্তৰ পোতাশাল, ভগৱানৰ দৰ্শনো জাত ভাগ। গাঁওবোৰ ঘূৰি আহিছে অ প্ৰণৱ। ইয়াতে গোটাম দেউতাৰ মাহেকীয়া ৰেচন, ঔষধৰ খৰচ, সৰু মানিমুনিৰ দৰে সৰু পাতৰ সেউজীয়া জীৱন আমাৰ, পকা কণবিলাহীৰ ৰঙাৰ দৰে জীৱনৰ ৰং। মই আৰু নাযাওঁ চহৰলৈ, গাঁওবোৰ ঘূৰি আহিছে গাঁৱলৈ।